কোভিড প্রটোকলৰ বাবে সুদীর্ঘ সাত মাহ রাজ্যৰ শিক্ষানুষ্ঠানসমূহ বন্ধ হৈ থকাৰ পিছতো এলাহে যেন লগ এৰা নাই একাংশ শিক্ষক কৰ্মচাৰীক। বিভিন্ন যোহাটত এতিয়াও বিদ্যালয়লৈ আহিব নিবিচাৰে এই জ্ঞানদাতা শিক্ষকসকল। এই দৃশ্যলৈ মন কৰক, এইখন নগাঁও জিলা বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ অধীনস্থ বটদ্ৰবাৰ ৰামপুৰ চলাপথাৰ চাহিদ আলী উচ্চ মাধ্যমিক বিদ্যালয়। বিদ্যালয় খোল খাইছে, ছাত্ৰ ছাত্ৰীও উপস্থিত হৈছে, কিন্তু অনুপস্থিত ছজনকৈ শিক্ষক। এই বিষয় কোনো ধৰণে অৱগত নহয় বিদ্যালয়ৰ প্ৰধান শিক্ষক। বিদ্যালয়ৰ পৰা প্ৰাৰম্ভিক ছুটী ল'লেও প্ৰধান শিক্ষকগৰাকী অৱগত হ'ব লাগে, যদিও এই বিদ্যালয়ৰ শিক্ষকসকলে যেন কেৰেপেই নকৰে ভাৰপ্ৰাপ্ত প্ৰধান শিক্ষকগৰাকীক। আনকি প্ৰধান শিক্ষকৰ সোপাঢিলা নীতিৰ বাবে বিদ্যালয়ত উপস্থিত হৈ উপস্থিতিৰ বহীত চহী নকৰে একাংশ শিক্ষকে। অৱশ্যে এই বিদ্যালয়ৰ শিক্ষক অনুপস্থিত থকাৰ অভিযোগ দীৰ্ঘদিনীয়া। শিক্ষা বিভাগে এনে বিদ্যালয় তথা নিয়ম নমনা এনে শিক্ষকসকলৰ বিৰুদ্ধে কেনে পদক্ষেপ গ্ৰহণ কৰে সেয়া সময়ত লক্ষণীয় হ'ব। কোৱা আছে আপোনালোকে আহি পেলাই সময়মতে আহিব, সময়মতে লৈ চহী কৰি যাব। প্ৰধান শিক্ষক আপোনাৰ পৰা যিহেতু তেওঁলোকে ছুটী লৈ যাব লাগে বা তেওঁলোকে কিবা ইনফৰ্মেশ্যন কৰিব লাগে, কিন্তু এতিয়ালৈকে আপোনাক কৰা নাই। বাকীখিনি আমাৰ স্কুলত যিসকলে অহা নাই তেওঁলোকক, তেওঁলোকেতো আমাক ইনফৰ্মেশ্যন কৰা নাই যে মোৰ অমুকত যা তোমাক তেনেকৈ কোৱা নাই, স্কুলত অহা নাই, তেওঁলোক মানে এবচেণ্ট আৰু। মই আইছি বটদ্ৰবাৰ পৰা পদুম কলিতা, ৰিপৰ্ট খবৰ লাইভ।